সোণাৰীত উঠাৰ এডাল প্ৰকাণ্ড অজগৰ চৰাইদেউ জিলাৰ সোণাৰীত আজি পুৱাই উদ্ধাৰ হয় এটা প্ৰকাণ্ড অজগৰ। সোণাৰী নগৰৰ পাৰ্শ্বৱৰ্তী 14 নং ৱাৰ্ডৰ থুকু বিলত অনিল দত্ত নামৰ এজন ব্যক্তিৰ বাৰীত উদ্ধাৰ প্ৰকাণ্ড অজগৰটো। বহুদিন ধৰি অজগৰটো তাত অৱস্থিতিৰ সন্দেহ স্থানীয় ৰাইজৰ। বহু লোকৰ হাঁহ কুকুৰা ভক্ষণ কৰি আহিছিল প্ৰকাণ্ড অজগৰটোৱে। উল্লেখ্য যে অভয়পুৰ সংৰক্ষিত বনাঞ্চল নিচেই কাষতে অৱস্থিত, গতিকে বনাঞ্চলৰ পৰা অজগৰটো ওলাই অহাৰ সন্দেহ স্থানীয় ৰাইজৰ। অৱশেষত বন বিভাগৰ লোক উপস্থিত হৈ অজগৰটো উদ্ধাৰ কৰে। সেইটোৱে কৈছো ন, যি ক কৰিবি আৰু তাৰপিছত এতিয়া নকৰ আকৌ তাতকে তাৰ পোলাবল নিদিবি আকৌ মালটো হ'বই আছে আহিছে কেলে চৰাইদেউৰ পৰা মৃদুল নিবিয়ৰ ৰিপৰ্ট, অসম টুডে। ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ। ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী। বৰ্তমান 2জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত, 5জনৰ 10 লাখৰ ওপৰত, আৰু 8জনৰ হৈছে 5 লাখৰ ওপৰত, আৰু 17জনৰ হৈছে 1 লাখ টকাৰ ওপৰত। বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে। সবিশেষ জানিবলৈ 7002351348 অন্যথা 9864660709 নম্বৰত যোগাযোগ কৰক।